বিশেষ খবৰ এটা ভাল খবৰ লৈ আহিছো নিবনুৱাৰ বাবে ভাল খবৰ পুনৰ কৈছো নিবনুৱাৰ বাবে এই বাতৰিটো বিশেষ এই বাতৰিটো ব্যতিক্ৰম মাজনিখাৰ পৰা মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল আমি জনাইছো মাজনিখাৰ পৰা মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল লাখ লাখ নিবনুৱালৈ ভাল খবৰ লাখ লাখ নিবনুৱালৈ ভাল খবৰ আজি মুকলি হ'ব সরকারি চাকরির আবেদনের পোর্টাল আজি মুকলি হব সরকারি চাকরির আবেদনের পোর্টাল মাজনিখা মুকলি হব এই পোর্টাল পোর্টাল মুকলির লগে লগে চাকরির ভাবে করিব পারিব আবেদন তৃতীয় আর চতুর্থ বর্গর 12,600 পদর ভাবে করিব পারিব আবেদন এই মুহূর্তের বিশেষ খবর ইতিমধ্যে প্রকাশ পাইছে বিজ্ঞাপন ইতিমধ্যে বিজ্ঞাপন প্রকাশ পাইছে তৃতীয় বর্গর বাবে মুকলি করা হয়েছে 7,600 পদ চতুর্থ বর্গর বাবে চতুর্থ বর্গর বাবে মুকলি করা হয়েছে 5,000 পদ বাকিবোৰ বাতৰিত কয় এই বাতৰিটো এই কাৰণে পৃথক বুলি কোৱা হৈছে ব্যতিক্ৰম বুলি কোৱা হৈছে কাৰণ এই বাতৰিটোৰ লগত জড়িত হৈ আছে লাখ লাখ নিবনুৱাৰ সপোন লাখ লাখ নিবনুৱাৰ আবেগ আৰু নিশা 12 বজাৰ লগে লগে মুকলি কৰা হ'ব পৰ্টেল নিশা 12 বজাৰ পৰা আৰম্ভ হ'ব আবেদনৰ প্ৰক্ৰিয়া লাখ লাখ নিবনুৱাৰ বাবে ভাল খবৰ অনলাইন আবেদনৰ অন্তিম তাৰিখ 29 ডিসেম্বৰ এই মুহূৰ্তৰ এটা বিশেষ খবৰ আজি মাজনিশা মুকলি কৰা হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল লাখ লাখ নিবনুৱালৈ আশাৰ বতৰা কঢ়িয়াই আনিছে আজি মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল নিশা 12 বজাৰ লগে লগে মুকলি কৰা হ'ব আৰু 12 বজাৰ পৰা হ'ব আবেদন প্ৰক্ৰিয়া আৰম্ভ আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে 12,600 পদৰ বাবে কৰিব পাৰিব আবেদন ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ পাইছে লাখ লাখ নিবনুৱাই দেখা পাইছে পোহৰৰ বাট আৰু এই খবৰটোৱে নিশ্চিতভাৱে এই বাতৰিটোৱে হাঁহি বিৰিঙাব লাখ লাখ নিবনুৱাৰ মুখত নিশা 12 বজাৰ লগে লগে মুকলি হ'ব পৰ্টেল লাখ লাখ নিবনুৱালৈ ভাল খবৰ নিশা 12 বজাৰ লগে লগে মাজত মাত্র কেইটামান ঘণ্টা নিশা 12 বজাৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া আৰু অনলাইন আবেদনৰ অন্তিম তাৰিখ 29 ডিসেম্বৰ আৰু আবেদনৰ বাবে কোনো মাচুল দিব নালাগে নিবনুৱাৰ বাবে এটা ভাল খবৰ বিশেষ খবৰ ব্যতিক্ৰমী খবৰ বুলি কৈছো কিয়নো এই বাতৰিটোৰ লগত লাখ লাখ নিবনুৱাৰ সপোন জড়িত হৈ আছে আজি নিশা 12 বজা বিশেষ সময় আজি নিশা 12 বজাৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া 12 বজাত মুকলি কৰা হ'ব এই পৰ্টেল পৰ্টেল মুকলিৰ লগে লগে চাকৰিৰ বাবে কৰিব পাৰিব আবেদন আমি জনাইছো এই মুহূর্তের বিগ ব্রেকিং তৃতীয় আর চতুর্থ বর্গর 12,600 পদর বিজ্ঞাপন প্রকাশ পাইছে আর এই 12,600 পদর বাবে আবেদন করব পারিব 12 বজার পর আজি নিখা নিখা 12 বজার পর আরম্ভ হব আবেদনের প্রক্রিয়া ভালদরে চাও কে বাতরি লাখ লাখ নিবনুয়ালই ভাল খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল গণি গণি আমি নিবনুৱাক সংস্থাপিত কৰিম গণি গণি 1,00,000ক আমি নিযুক্তি দিম আৰু এতিয়া মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে হয়তো 1,00,000 পাৰ হৈ যাব পাৰে আমাৰ ল'ৰা ছোৱালীক আমি সংস্থাপিত কৰিমেই সংস্থাপন দিমেই আৰু কথা দি কথা ৰাখিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ প্ৰকাশ পাইছে
12000 সখ পদৰ বিজ্ঞাপন আৰু আজি মাজনিখা পৰ্টেল মুকলি কৰা হ'ব মাজনিখা মুকলি কৰা হ'ব পৰ্টেল আৰু পৰ্টেল মুকলি কৰাৰ লগে লগে চাকৰিৰ বাবে কৰিব পাৰিব আবেদন নিখা 12 বজা নিখা 12 বজাতে পৰ্টেলটো মুকলি কৰা হ'ব আৰু তাৰ পাছতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে আবেদন কৰিব পাৰিব আপুনি যদি এটা চাকৰিৰ সন্ধানত আছে তেনেহলে এই বাতৰিটো ভালদৰে চাওক আৰু আজি 12 বজা নিখা 12 বজাৰ সময়কণ আপোনাৰ বাবে হৈ পৰিব বিশেষ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে আপুনি আবেদন কৰিব পাৰিব মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী কেইটামান ঘণ্টাৰ পাছতে আপোনাৰ সপোনৰ দিশত আপুনি এখোজ আগুৱাই যাব পাৰিব আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ এই মুহূৰ্তৰ বিগ ব্ৰেকিং লাখ লাখ নিবনুৱালৈ ভাল খবৰ আজি মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদন প্ৰক্ৰিয়া আজি মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল লাখ লাখ নিবনুৱাই অপেক্ষা কৰি আছিল যেতিয়া বিজ্ঞাপন প্ৰকাশ পাইছিল উৎকণ্ঠিত হৈ পৰিছিল লাখ লাখ নিবনুৱা আৰু অবশেষত সেই সময় আহিছে সেই ক্ষণ আহিছে 12 বজাৰ পৰা আজি 12 বজাৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আবেদনৰ পৰ্টেল মুকলি হ'ব আমি জনাইছো এই মুহূৰ্তৰ এটা ভাল খবৰ আজি লাখ লাখ নিবনুৱা আগুৱাই যাব সপোনৰ দিশেৰে এখোজ নিখা 12 বজাৰ লগে লগে মুকলি হ'ব সেই বিশেষ পৰ্টেলটো পুনৰ কৈছো নিখা 12 বজাৰ লগে লগে মুকলি হ'ব চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল লাখ লাখ নিবনুৱালৈ ভাল খবৰ আৰু মুখ্যমন্ত্ৰীয়ে কথা দি কথা ৰাখিছে যেনেকৈ কথা দিয়া হৈছিল যেনেকৈ তেওঁ কৈছিল অতি শীঘ্ৰে বিজ্ঞাপন প্ৰকাশ পাব বিজ্ঞাপন প্ৰকাশ পালে তৃতীয় চতুৰ্থ বৰ্গৰ নিযুক্তি হ'ব নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু পৰ্টেলৰ কথা ঘোষণা কৰিছিল আৰু আজি 12 বজাৰ লগে লগে পৰ্টেলটো মুকলি কৰা হ'ব আৰু 12 বজাৰ লগে লগে আপুনি আবেদন কৰিব পাৰিব মাজত মাত্ৰ কেইটামান ঘণ্টা সাজু হওক আপোনাৰ বাবে বিশেষ সুবিধা বিশেষ সুযোগ লৈ আহিছে ৰাজ্য চৰকাৰে গতিকে এই সুবিধা এই সুযোগ আপুনি গ্ৰহণ কৰক প্ৰস্তুতি চলাওক সাজু হওক আপোনাৰ পূৰণ আপোনাৰ যি সপোন সেই সপোন পূৰ্ণ হোৱাৰ পথত অকণমান পৰিশ্ৰম কৰক অকণমান সাজু হওক নিজকে প্ৰস্তুত কৰক অষ্টম শ্ৰেণী আমি পুনৰ কৈছো এটা বিশেষ বাতৰি আহিছে যে অষ্টম শ্ৰেণীৰ যুৱক যুৱতীয়েও চতুৰ্থ বৰ্গৰ বাবে আবেদন কৰিব পাৰিব অষ্টম শ্ৰেণীৰ যুৱক যুৱতীয়েও চতুৰ্থ বৰ্গৰ বাবে আবেদন কৰিব পাৰিব আৰু এটা ভাল খবৰ আপুনি যদি অষ্টম শ্ৰেণী উত্তীৰ্ণ আপুনি যদি দশম শ্ৰেণী উত্তীৰ্ণ নহয় তেনেহলে আপোনাৰ চিন্তা নাই অষ্টম শ্ৰেণী উত্তীৰ্ণ হলেও চতুৰ্থ বৰ্গৰ বাবে আবেদন কৰিব পাৰিব আবেদনৰ বাবে দিব নালাগে মাচুল আবেদনৰ বাবে আপুনি এটকাও দিব নালাগে আবেদনৰ মাচুল নাই আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ আজিৰ দিনটোৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ লাখ লাখ নিবনুৱাৰ সপোন পূৰণৰ পথত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 12000 সখ পদৰ বাবে কৰিব পাৰিব আবেদন আৰু আজি সেই বিশেষ পৰ্টেলটো মুকলি কৰা হ'ব চাকৰিৰ বাবে আবেদন কৰা যিটো পৰ্টেল সেই পৰ্টেলটো আজি 12 বজাৰ লগে লগে মুকলি কৰা হ'ব